যোৰহাট লোকসভা সমষ্টিটো নিৰ্বাচনী প্ৰচাৰ তুংগত উঠিছে অহা ঊনৈছ এপ্ৰিলত হ'ব প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণ আৰু তাৰ বাবে ইতিমধ্যেই প্ৰশাসন সমান্তৰালকৈ সাজু হোৱা সমান্তৰালকৈ নিৰ্বাচনী প্ৰচাৰ তুংগত সকলো ৰাজনৈতিক দলে তীব্ৰ প্ৰচাৰ অভিযান চলাইছে আৰু যোৰহাট লোকসভা সমষ্টিৰ অন্তৰ্গত শিৱসাগৰ জিলাতো প্ৰচাৰ অভিযান অব্যাহত ৰাখিছে অন্যান্য দলসমূহৰ লগতে ভাৰতীয় জনতা পাৰ্টীয়ে আৰু ভা ইয়াত ভাৰতীয় জনতা পাৰ্টীৰ হৈ কেইবাগৰাকীও মন্ত্ৰী বিধায়কে ইতিমধ্যেই নিৰ্বাচনী প্ৰচাৰ চলাই আছে আৰু তাৰ ভিতৰত সাংসদ তথা প্ৰাক্তন মন্ত্ৰী পল্ল লোচন দাসেও শিৱসাগৰ জিলাত নিৰ্বাচনী প্ৰচাৰ চলাই আছে মই এই সন্দৰ্ভত জানিব বিচাৰিম শিৱসাগৰ সমষ্টিৰ পৰা কালি অখিল গগৈয়ে কৈছে যে শিৱসাগৰ সমষ্টিত কোনো প্ৰকাৰে আগবাঢ়িবলৈ দিয়া নহ'ব বিজেপিক ইয়াত ত্ৰিছ হাজাৰ ভোটত লীড দিয়া হ'ব গৌৰৱ গগৈক কি ক'ব এই সন্দৰ্ভত চাওক শিৱসাগৰৰ যি ৰাইজ সজাগ আৰু সচেতন আৰু শিক্ষিত সেইকাৰণে শিৱসাগৰ সমাজখনে সিদ্ধান্ত ল'ব কোন প্ৰতিনিধি হ'ব সেইকাৰণে কোনোবা ব্যক্তি বিশেষে যেতিয়া জনসাধাৰণৰ হৈ কথা কয় সেইটো সমীচিত নহয় সেইকাৰণে আমি এইবাৰ বিশ্বাস ৰাখিছোঁ শেহতীয়াকৈ যি ধৰণৰ উন্নয়ন নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ কৰিছে আৰু অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে যেনেকৈ শিৱসাগৰৰ সৰ্বাংগণ বিকাশৰ বাবে কাম কৰিছে আৰু আহো আহোম লোকসকলৰ সন্মান শৌৰ্য বৃদ্ধি বৃদ্ধি কৰিবৰ কাৰণে যিধৰণে কাম কৰিছে ই অভূতপূৰ্ব সেইকাৰণে আমাৰ বিশ্বাস যে নৰেন্দ্ৰ মোদী ডাঙৰীয়াক তৃতীয়বাৰৰ প্ৰধানমন্ত্ৰী হোৱাৰ ক্ষেত্ৰত শিৱসাগৰ ৰাইজে এইবাৰ সমৰ্থন কৰিব আৰু ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই আগন্তুক দিনত শিৱসাগৰৰ যাতে আৰু উন্নয়ন কৰিব পাৰে একেবাৰে পৰ্যটনৰ বাবে কেন্দ্ৰবিন্দুলৈ আমি ৰূপান্তৰ কৰিব পাৰোঁ শিৱসাগৰক সেইবাবে আমি কাম কৰিম মোৰ বিশ্বাস এইবাৰ আপোনালোকে দেখিব শিৱসাগৰৰ ৰাইজে এইবাৰ ভাৰতীয় জনতা পাৰ্টীক সমৰ্থন কৰিব গৌৰৱ গগৈ কালি আৰু আজি শিৱসাগৰ জিলাত নিৰ্বাচনী প্ৰচাৰ চলালে কৈছে যে বিৰোধী ঐক্য মঞ্চ একলগ হৈ ভালদৰে কাম কৰিছে আৰু বিজেপিয়ে ভয় খাইছে সঁচাকৈ ভয় খাইছে নেকি চাওক বিজেপিয়ে আজি সাংগঠনিকভাৱে কিমান শক্তিশালী আপোনালোক সকলোৱে অৱগত নৰেন্দ্ৰ মোদী ডাঙৰীয়াই প্ৰথম দুহেজাৰ চৈধ্যৰ নিৰ্বাচনৰ পৰা আজিৰ পৰ্যায়লৈ আমি টাৰ্গেট বঢ়াই বঢ়াই গৈ আছোঁ যোৱাবাৰ তিনিশ তিনি আমি পাইছিলো এইবাৰ আমি চাৰিশখন আসন পাবলৈ আমি তাৰ বাবে কাম কৰি আছো আমাৰ সংখ্যা বৃদ্ধি হৈছে আপোনালোকে যদি চাই দুহেজাৰ চৈধ্য চনত সাতখন আসন অসমত পাইছিলো দুহেজাৰ ঊনৈশত নখন আসন আমি পাবলৈ সক্ষম হৈছো আৰু এইবাৰতো আমি বাৰ তেৰলৈ গৈ আছো আসন পাবলৈ পৰ্যায়লৈ গৈ আছো সেইকাৰণে আমাৰ ৰাইজৰ আমাৰ আদৰ বা ৰাইজৰ সমৰ্থন আমি অধিক পাই পাই গৈ আছো সেইকাৰণে আপোনালোকে দেখিব এইবাৰ অভূতপূৰ্ব সঁহাৰি এইবাৰ ৰাইজে যিখিনি মৰম কৰিব বিৰোধী মানে মানুহে বিৰোধীক কিয় সমৰ্থন কৰিব ৰাইজক উন্নয়ন লাগে ৰাইজক পৰিৱৰ্তন লাগে অসম এখন আন্দোলন বিবৰ্জিত পৰিৱেশ পাইছে সন্তাসবাদমুক্ত অসম আমি পাবলৈ সক্ষম হৈছোঁ অসমত আজিৰ দিনত শান্তি বিৰাজমান হৈছে জাতি জনগোষ্ঠীৰ মাজত সমন্বয় হৈছে আমি সকলোৱে কেনেকৈ শিক্ষা সাহিত্যৰে আমি আগবাঢ়িব পাৰোঁ সেই পৰ্যায়লৈ গৈছে আৰু ৰাষ্ট্ৰীয় পৰ্যায়ত অসমীয়া যুৱক যুৱতীয়ে আজি প্ৰতিষ্ঠা লাভ কৰিবলৈ সক্ষম হৈছে এনেকুৱা এটা প্ৰেক্ষাপটত নৰেন্দ্ৰ মোদীক সকলোৱে বিচাৰে আৰু নৰেন্দ্ৰ মোদীক এইবাৰ আপোনালোকে দেখিব বিপুল সংখ্যক সমৰ্থন এইবাৰ যোৰহাট লোকসভাত আমি পাম যোৰহাট লোকসভা সমষ্টিত প্ৰায় সোতৰ লক্ষাধিক ভোট আছে আৰু কিমান ভোটত জয়ী হ'ব বুলি ভাবে তপন গগৈ চাওক ইতিমধ্যে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে ইয়াত টাৰ্গেট দিছে যে প্ৰায় তিনি লাখ ভোটত আমি এই যোৰহাট লোকসভাত ৰাইজৰ সমৰ্থনত আমি তপন কুমাৰ গগৈ ডাঙৰীয়াক জিকাব পাৰিম বুলি তেওঁ ইতিমধ্যে কৈছে আৰু তেওঁ যিখিনি বক্তব্য দিছে সেইখিনিক আমি বাস্তৱত ৰূপায়ণ কৰিবলৈ আমি সকলো তৃণমূল পৰ্যায়ৰ কাৰ্যকৰ্তাই চেষ্টা কৰি আছোঁ আমি ৰাইজৰ আশীৰ্বাদ বিচাৰি ঘৰলৈ যাম ৰাইজক আমি সেৱা ল'ম ৰাইজৰ অভাৱ অভিযোগসমূহ আমি শুনিম ৰাইজক আমাৰ লগত আমি আশীৰ্বাদ ল'বৰ বাবে যিখিনি সহায় বা সহযোগিতাৰ প্ৰয়োজন আছে আমি কৰিম এয়া আছিলে পল্লৱ লোচন দাসৰ ভাষ্য আৰু বিৰোধী ঐক্যমঞ্চে যি ভাষ্য আগবঢ়াইছে তাৰ কেতিয়াও সেয়া বাস্তৱত পূৰণ হ'বলৈ দিয়া নহ'ব বুলিও স্পষ্ট কৰি দিছে